কবিতাৰ শিৰোনাম সৰু বস্তু। কবি বিনন্দ চন্দ্ৰ বৰুৱা। এটুপ এটুপ কৰি ডাৱৰৰ পানী পৰি ভৰি গ'ল বহল সাগৰ। কণ কণ বালি চাহি ইতে সিতে লগ লাগি সাজি দিলে ধৰণী ডাঙৰ। পল অনুপল কৰি ডাৰ দিন মাহ চৰি যুগ যুগ পাৰ হৈ যায়। এটি দুটি কৰি গথা মৰমৰ মাত কথা জগতক সৰগ কৰাই। অকল সুখেৰে ভৰা নহয় জানিবা ধৰা দুখো আছে সুখৰ লগত। এটি মাথো হাঁহি হৰি জগত পোহৰ কৰি সুখে ভৰা কৰিছে মৰত।